আজি ভিডিঅ'টো বৰ বেলেগ ধৰণত আনিলোঁ বন্ধুসকল। আজি ভিডিঅ'টো আপোনালোকৰ খাচী হওক বা মাঘ হওক বা যিকোনো যি গাহৰি হওক তো শকত কৰিম বুলি ভাবিছে যেতিয়া আপোনালোকে এই ভিডিঅ'টো চাওক আৰু গোটেই শেষলৈকে চাব লাগিব, কিন্তু শেষলৈকে চালে গম পাব। ইয়াতে দুটা দানাৰো কিছুমান কথা জনাই দিম আৰু লগতে কিছুমান মোৰ নিজৰ ট্ৰিক্স আছে বা টিপছ আছে, আপোনালোকে সেইবোৰো জনাই দিম। আপোনালোকে সেইখিনি যদি কামটো কৰে আপোনালোকৰ গাহৰি নিশ্চয় ডাঙৰ হ'ব। আৰু বহুত লোকে কমেণ্ট কৰাৰ ক্ষেত্ৰত এই ভিডিঅ'টো আনিছোঁ, আপোনালোকৰ কাৰণে বহুত ধুনীয়া হ'ব। আপোনালোকে শেষলৈকে চাওক আৰু ডাঙৰ নোহোৱা গাহৰি ডাঙৰ কৰি থাকক। নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টো হ'ল গাহৰি আমি সহজতে কেনেকৈ ডাঙৰ কৰিব পাৰোঁ। একদম সহজতে ডাঙৰ কৰিব পৰা নতুন আপোনালোকক মই নতুন এটা ভিডিঅ' এইটো দিছোঁ। আপোনালোকে শেষলৈকে চাই থাকিব, সকলোৱে গম পাব। আৰু খাচী হওক বা মাঘ হওক বা যিকোনো গাহৰি হওক, আপোনালোকে এনেকুৱাকৈ দানা যদি দি থাকে আপোনাৰ গাহৰিটো নিশ্চয় ডাঙৰ হ'ব। আৰু বহুত লোকে মোক কমেণ্ট কৰি আছিলে কেইটা দিন আমি গাহৰি বোলে আমাৰ ডাঙৰ হোৱা নাই, আমি কেনেকৈ ডাঙৰ কৰিব পাৰিম। আৰু কিছুমানৰ বোলে 7-8 মাহ হৈ গ'ল তো ডাঙৰ হোৱা নাই। তেনেকুৱাকৈ আপোনাৰ এই ভিডিঅ'টোত আপুনি গোটেই চাই তেতিয়া আপুনি গম পাব আপুনি গাহৰিটো একদম সহজতে ডাঙৰ কৰিব পাৰিব। একদম 400 টকা এটা খৰচ হ'ব, বেছি নহয়। আপোনাৰ 400 টকা মাত্ৰ এটা এক্সট্ৰা খৰচ হ'ব। সেই 400 টকাৰ আপুনি গাহৰিটোক বঢ়িয়াকৈ ডাঙৰ কৰিব পাৰিব তো তাৰ আগত মই এইকেইটা দিন হ'ল ছাগলীটো লাগি থাকোঁ না, তো ছাগলীটো লাগি থকাৰ কাৰণে ফাৰ্মখন ইমান ডাঙৰ কৰিব পৰা নাই। তো দুটা মোৰ আপোনালোকে জানেই ছাগলী লগতেও লাগি থাকিব লাগে 1 ঘণ্টা 2 ঘণ্টা, আগবেলি 1 ঘণ্টা পাছবেলি 1 ঘণ্টা। তো তেনেকুৱাকৈ মোৰ ছাগলীৰ লগতো লাগি থাকিব লগা হয়। আৰু ছাগলীখিনি মোৰ আপোনালোকে এতিয়া চাওক, এইখিনি ছাগলী স্ক্ৰীণত দেখি আছে আপোনালোকে। তো ছাগলীকো দিব কিবা কৰিব লাগে। তো ঠিক তেনেকুৱাকৈ আপোনালোকক মই আজি দেখুৱাই দিম মোৰ গাহৰিকেইটাক। আপোনালোকে যদি ডাঙৰ কৰিব বিচাৰে গাহৰিকেইটাক একদম সহজতে কম খৰচত, তো তেনেকুৱাকৈ কৰিব লাগিব। কিছুমান কাম অকণমান আছে এনে কাম ক'ব গ'লে আপুনি গাহৰিক যিটো নেকি আপোনাৰ 25 কিলোৰ তলৰ গাহৰিবোৰক বা 8 কিলোৰ পৰা আপোনালোকে যেতিয়া দানা খাব ষ্টাৰ্ট কৰে গাহৰিবোৰ, তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকে অকণমান যত্ন ল'ব লাগিব। আপুনি কিনি নিলে যেনিবা মোৰ পৰা গাহৰিটো, তো তেনেকুৱা ক্ষেত্ৰত আপুনি অকণমান যত্ন ল'ব লাগিব। প্ৰথমতে দানাৰ এটা আছে, আপোনাৰ ষ্টিটাৰ বুলি এটা আছে, যিটো নেকি ব্ৰইলাৰ পোৱালিবোৰক দিয়া হয়। সেই দানাটো আপোনালোকে দিব লাগিব, ষ্টিটাৰ বুলি কয়। তো তাৰ দাম হ'ল 40 টকাৰ পৰা 42 টকা। তো তেনেকুৱাকৈ পাৰ কিলো পৰি যায়। তো সেই ক্ষেত্ৰত আপোনালোকে 25 কিলোলৈকে যদি আপুনি সেই দানাটো খুৱাব পৰা যায়, তো গাহৰিটো তেতিয়া গ্ৰ'থটো এটা বেলেগ ধৰণৰ লৈ ল'ব গ্ৰ'থটো। আৰু যদি সেইখিনি আপোনালোকে খুৱাব নোৱাৰে, তাৰপিছতে দিব লাগে ষ্টাৰ্টাৰ গ্ৰ'ৱাৰ দিব লাগে। যদিবা সেইটো দানা আপুনি যদি ইউজ কৰি আছে তেতিয়া আপুনি গ্ৰ'ৱাৰ দিব লাগে। গ্ৰ'ৱাৰটো দিলে আপোনাৰ গাহৰিটোৰ যিটো নেকি আৰু ফিগাৰটো আৰু বেলেগকৈ বনাই দিব। তাৰপিছতে আপুনি তো ষ্টাৰ্টাৰ গ্ৰ'ৱাৰ ফিনিচাৰ এই 3টা দানা আপুনি যদি ইউজ কৰিব পাৰে। আৰু যদি সেইখিনি ইউজ কৰিব নোৱাৰে, তো আৰু বেলেগ এটা উপায় আছে, মই সেইটো উপায়টো দি দিছোঁ আপোনালোকক। তো আমি কি কৰিব লাগিব, তো তেনেকুৱা ক্ষেত্ৰত আমাৰ খাচী গাহৰি আপোনাৰ যদি আছে, তো খাচী গাহৰিক আপুনি মাত্ৰ 35-ৰ পৰা 40 দিন দিয়ক সেই বস্তুটো। আৰু যেতিয়া আপোনাৰ মাক গাহৰি আছে, তো মাক গাহৰি পোৱালিকেইটা ডাঙৰ নোহোৱালৈকে যদি আপুনি 30 দিনলৈকে যদি মাকক যদি দি থকা যায় সেই বস্তুটো, তো তেনেকুৱা ক্ষেত্ৰত আপোনাৰ গাহৰিটো একদম ফিগাৰটো ক্ষীণ হৈ নাযাব। তো ফিগাৰটো ভাল হৈ থাকিব আৰু চেহেৰা পাতিও ভাল থাকিব। আৰু যিখিনি আপুনি ভিটামিন দিব নোৱাৰে সেইখিনি ভিটামিন গোটেই তাতে পাব। মই আগতে দিছিলোঁ এই ভিডিঅ'টো। আৰু দানাৰ ভিডিঅ' যদি মোৰ চাবলৈ মন আছে বন্ধুসকল, ডিছক্ৰিপশ্যন লিংকটো দি থৈছোঁ, মই আপোনালোকে চাব পাৰে। আৰু দানাৰ ভিডিঅ'টো চাব আপোনালোকে। আৰু মই এতিয়া দিছোঁ, সেইটো বস্তুটো দিম আপোনালোকে দেখুৱাম। এতিয়া আমি যদি সেইটো বস্তুটো দিব পাৰোঁ তো বহুত ভাল। আৰু তাৰ আগতে আমি গাহৰিকেইটা চাই লওকচোন, মোৰ পোৱালি গাহৰিকেইটা। দুদিনমান আগতে যোৱাকালি মই 4টা গাহৰি বিকিলোঁ, 2জনী মাইকী পোৱালি আৰু 2টা মতা পোৱালি। তো মই 4,800কৈ মতা পোৱালিবোৰ দিলোঁ। আৰু মাইকীবোৰ 12 কেজি ৱেইটৰ হৈছিলে। 12 কেজি ৱেইটত মই 4,500কৈ বিক্ৰী কৰিলোঁ যোৱাকালি। তো 4টা গাহৰি বিক্ৰী কৰিলোঁ মই যোৱাকালি পোৱালি। আৰু এতিয়া বৰ্তমান আছে পোৱালি আৰু আপোনাৰ 25 দিনত মই বিক্ৰী কৰিব পাৰিম। 9টা পোৱালি বিক্ৰী কৰিব পাৰিম 25 দিনত। আৰু বাকী 40 দিনত আৰু এক্সাম সেইকেইটা বিক্ৰী কৰিব পাৰিম 40 দিনৰ পাছত। তো তেনেকুৱা। তো এতিয়া বন্ধুসকল আমি মেইন টপিকটো লৈ আহোঁ। আমি গাহৰি কি ধৰণত শকত কৰিব পাৰোঁ, এনেকৈ শকত আৰু ধুনীয়া স্বাস্থ্যৱান কৰিব পাৰোঁ। তো তাকে লৈ আমি আজি ভিডিঅ'টো আনিছোঁ, আপোনালোকে চাওক আৰু গম পাব বহুত কথা। তো দেখুৱাই আছোঁ এতিয়া মই আপোনালোকক কি দিব লাগে আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগে। তো চাওঁ আহকচোন। দানাৰ লগত বন্ধুসকল, দানা দিয়াৰ লগতে আমি এইটো হ'ল মোৰ মাক গাহৰি আপোনালোকে দেখি আছে। এই মাক গাহৰিটো কেলৈ খিনোৱা নাই, কি কাৰণ, ইয়াৰ কাৰণ আছে এটা। আমি ইয়াকে এটা বস্তু দি থাকোঁ, আপোনালোকক দেখুৱাই আছোঁ এতিয়া বৰ্তমান। আৰু ইয়াৰ পোৱালিকেইটা হৈ গ'ল 1 মাহ হ'ল ন, 1 মাহ হ'ল।
একমাহ নিচিনা হ'ল নেকি পোৱালিকেইটা। তো মাকটো এতিয়াও এনেকুৱাই হৈ আছে আৰু খিনোৱা নাই। আমি ইয়াক বন্ধুসকল আমি এইটো বস্তুটো দিওঁ, ডিমটো দিওঁ ৰাতিপুৱা এটা গধূলি এটা, মানে একমাহ আপোনালোকে ডিমটো দিব পাৰে। মই গাহৰি মাকজনীক পোৱালি দিয়াৰ 6 দিনৰ পাছত দিছোঁ ডিমটো। তো 6 দিনৰ পাছত দি আছোঁ ডিমটো এনেকৈ, আৰু ইয়াক এনেকৈ ফাটাই দিম মই, ফাটাই কিনে দিম ডিমটো। তেতিয়া ই বঢ়িয়াকৈ খাব। আপোনাৰ কেঁচা ডিম দিলে কিবা বিপদ হ'ব নেকি ভাবিছে নেকি? বিপদ একো নহয়, মাত্ৰ ইয়াৰ গ্ৰ'থটো ভাল হ'ব। তো তেনেকুৱাকৈ এইটো দি দিলোঁ। আৰু খাই নাখায় আপোনালোকে চাব, এইটো গোটেই ডিমটো খাই দিলে এতিয়াই। তো তেনেকুৱাকৈ মাক হওক বা খাচী গাহৰি হওক আপোনালোকে ডিমবোৰ দি থাকিলে মানে কি হয়, মানে লোকেল ডিম দিব নোৱাৰিলেও আপোনালোকে ব্ৰইলাৰ ডিমটো আনি দিব পাৰে। তো বহুত ভাল হয় ব্ৰইলাৰ ডিমটো, মানে কি ক'ম আৰু, মই এটা বেলেগ মানে এইটো ভাল মানে ফল পাইছোঁ। আৰু ব্ৰইলাৰ ডিম হওক বা লোকেল ডিম হওক আপোনালোকে যদি খোৱাব পাৰে নহয়, আপোনালোকে গাহৰি ডাঙৰ নোহোৱা যদি মানে গাহৰি যদি আপোনালোকে ডাঙৰ নহয়, একেবাৰে যদি কেৰেমুজিয়াও লাগি থাকে বা ক্ষীণও হৈ থাকে, তো সেইবোৰ গাহৰিক আপোনালোকে ডিম দি কিনে ডাঙৰ কৰিব পাৰিব। আপোনালোকে দি চাবচোন, মাত্ৰ 40 দিন বা 35 দিন আপোনাক দি চাব, তো আপোনালোকে ভাল ফল পাব। মোৰ এটা বিশ্বাস আছে আৰু মই এইখিনি কাম কৰি বহুত ভাল পাইছোঁ। মানে কি হয়, আমি যিটো নেকি পিলুৰ দৰৱ দিয়াৰ পাছতে আমি গাহৰিজনী কিছুমান দানা নাখায়, তো পিলুৰ দৰৱো দিব লাগে। পিলুৰ দৰৱ আপোনালোকে দিব, পিলুৰ দৰৱ দিয়াৰ পাছতে আপোনালোকে লিভাৰৰ দিব লাগে। লিভাৰখিনি দি কিনে মানে পিছতে লিভাৰ যদি দিব নোৱাৰে আপোনাৰ বেলামেল ইনজেকশ্যনটো দি দিব। মোৰ বেলামেল ইনজেকশ্যনৰ ভিডিঅ' এটা আছে, সেইটো ডিছক্ৰিপশ্যনত দি থৈ দিম, সেইটো চাব পাৰে আপোনালোকে। আৰু কোনোবা চেনেলটো নতুন আছে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি লওক, যাতে আহি থকা নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। তো ঠিক তেনেকুৱাকৈ আমি গাহৰিবোৰক 30 দিন এনেকুৱাকৈ ডিম দিব লাগে। মাক হওক বা খাচী গাহৰিক যদি আপোনালোকে ডিম দিম বুলি ভাবিছে, খাচী গাহৰিক কেতিয়া ডিম দিব লাগে মই সেইটো জনাই দিছোঁ। খাচী গাহৰিক আপোনালোকৰ যেতিয়া আপোনালোকে আনে, খাচী কৰিলে, খাচী কৰাৰ পাছতে আপোনালোকে কেইদিনমান ষ্টাৰ্টাৰ দানাটো দি ল'ব। ব্ৰইলাৰৰ যিটো নেকি সৰু দানাটো, সেইটো দিয়াৰ পাছতে আপোনালোকৰ এমাহমান আপোনালোকে দিব পাৰিলে দিব ষ্টাৰ্টাৰ দানাটো, মানে খাচী কৰাৰ আগতো দিব পাৰে। যেনিবা আপোনালোকে এমাহমান দি লোৱাৰ পাছতে আপুনি ডিমটো যদি তাক 30 দিন আৰু এক্সট্ৰাকৈ যদি দিব পাৰে খাচী গাহৰিটোক, তো তাৰ গ্ৰ'থটো আপোনালোকে কৈছোঁ 100% বেলেগ হৈ আহিব। মানে 2 মাহত আপোনাৰ নাই বুলি ক'লেও 30 কেজি পাই যাব 2 মাহত আপোনালোকে কিনি আনাৰ পৰা। 30 কেজি গাহৰি আপোনালোকৰ ওজন হৈ যাব। জিন্দা ৱেটত বহুত বঢ়িয়া ৰিজাল্ট পাইছোঁ মই। আৰু আপোনালোকে যিখিনি কাম কৰিব পাৰে আপোনালোকৰ বহুত ভাল হ'ব। মানে গাহৰি ডাঙৰ নোহোৱা মান নাহে, খালি আপোনালোকে পিলুৰ দৰৱটোৰ পৰা গোটেই লিভাৰ ফাউণ্ডেশ্যনটো ভাল কৰি ল'ব লাগিব। তাৰপিছতে আপোনালোকে গাহৰি একেবাৰে মানে বেলেগ লেভেলত ডাঙৰ হৈ যাব। তো মোৰ এতিয়া পোৱালি গাহৰিবোৰ এইকেইটা আছে, এইকেইটা পোৱালি গাহৰিকেইটা বিক্ৰী কৰা হ'ব বন্ধুসকল। যদি কাৰোবাক লাগে আপোনালোকে ল'ব আহিব পাৰিব। তো ঠিক তেনেকুৱাকৈ আপোনালোকে কমেণ্টত নম্বৰবোৰ দি দিব মোক, যদি কাৰোবাক লাগে গাহৰি পোৱালিকেইটা। তো মোৰ এতিয়া 20টামান গাহৰি এতিয়া এভেইলেবল আছে। মানে ডাঙৰ মানে আৰু 25 দিন পাছত বিক্ৰী কৰিব পাৰিম 20টা গাহৰিটো। আৰু বাকী এইকেইটা দিন মই গাহৰি যোৱাকালি 4টা বিকিলোঁ, তাৰ আগতে বিকিলোঁ মই কেইটা বিকিলোঁ, তাৰ আগতে 8টামান বিকিলোঁ পোৱালি, 8টামান বিকিলোঁ এইকেইটা দিনতে। তাৰ আগতে পোৱালি 4টাৰ আগত বিকিলোঁ 8টা। তো ঠিক তেনেকুৱা কিবা এটা পাই আছোঁ আৰু এতিয়া বৰ্তমান। তো আপোনালোকে ভিডিঅ'টো কেনে পাইছে বন্ধুসকল শেষত জনাব আৰু কমেণ্ট কৰিব, আৰু ভাল লাগিলে সকলোৱে শ্বেয়াৰ কৰি দিব। তো আজিলৈ ভিডিঅ'টো ইমানে, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ, আৰু সকলোকে বাই বাই। তো পাৰিলে এনেকুৱা কাম আপোনালোকে কৰি চাব। ডিমটো আপোনালোকে অকণমান খৰচ আৰু 400 টকা এটা এক্সট্ৰা খৰচ হ'ব, বাছ ৰিজাল্ট ভাল পাব।